আজি এটা ঐতিহাসিক দিন আৰু এই দিনটো আমাৰ দৰং তথা শিপাঝাৰবাসীৰ কাৰণে সঁচা অৰ্থত এটা শুভ দিন। এইকাৰণে শুভ দিন বুলি কৈছোঁ যে বৃহত্তৰ এই শিপাঝাৰ এলেকাত আমাৰ যি যাতায়াতৰ ক্ষেত্ৰত পলিউশ্যন চাৰ্টিফিকেট, এই পলিউশ্যন চাৰ্টিফিকেটখনৰ কাৰণে মংগলত যি হাৱা ধৰি খাবলগীয়া হয় তাৰ পৰা মুক্তি লাভৰ কাৰণে আজি এই প্ৰদূষণ নিয়ন্ত্ৰণ কেন্দ্ৰটো শিপাঝাৰত নতুনকৈ সংস্থাপন কৰা হ'ল। আৰু আজিৰ এই দিনটোত দৰং জিলা পৰিবহণ বিষয়া সন্মানীয় গৌতম দাসদেৱে আহি আনুষ্ঠানিকভাৱে মুকলি কৰিলে আৰু আমি আশা কৰিছোঁ আজিৰ এই কেন্দ্ৰটো মুকলি কৰি সমগ্ৰ শিপাঝাৰবাসীক এটা মাত্ৰা প্ৰদান কৰিছে। আৰু যিসকলৰ সৰু বৰ যান বাহন আছে তেখেতসকলে হেলা ৰঙে কোনো ধৰণৰ অসুবিধা ভোগ নকৰাকৈ এই কেন্দ্ৰটোৰ জৰিয়তে প্ৰদূষণ যি চাৰ্টিফিকেট, এই প্ৰদূষণ প্ৰমাণ পত্ৰ গাড়ীখন নিজে লৈ আহিব লাগিব। গাড়ীখন লৈ আহি পৰীক্ষা নিৰীক্ষা কৰোৱাই বিভিন্ন নীতি নিয়মৰ মাজেৰে তেখেতসকলে চাৰ্টিফিকেট লৈ ধুনীয়াকৈ ৰাজপথত চলাচল কৰিব পাৰিব। আৰু আমি আশা কৰিছোঁ আমাৰ স্বত্বাধিকাৰ ধীৰাজ ভূঞা, তেখেত এগৰাকী উদ্যমী ব্যৱসায়ী আৰু এই কেন্দ্ৰটোৰ লগত মই আৰম্ভণিৰ পৰাই জড়িত। প্ৰথম প্ৰমাণ পত্ৰ যিখন আবেদন পত্ৰ সেই লিখাখন লিখাৰ পৰা আজিৰ দিনটোলৈ মই জড়িত হৈ আছোঁ। এগৰাকী উদ্যমী যুৱ ব্যৱসায়ী, মই আশা কৰিছোঁ তেখেতে এই কেন্দ্ৰটি সঠিকভাৱে ৰূপায়ণ কৰি আমাৰ অঞ্চলবাসীক এটা মাত্ৰা প্ৰদান কৰিব। সেইকাৰণে কৈছোঁ এইটো এটা আমাৰ কাৰণে শুভ লক্ষণ, শুভ সংবাদ যে এনেধৰণৰ কেন্দ্ৰই তেওঁকেই নহয় আমাকো উৎসাহিত কৰিছে। আমি সংবাদকৰ্মী হিচাপে আমি যিটো হাৰাশাস্তি খাই আছোঁ যে মংগলত গ'লে আমি লাইন পাতিবলগীয়া এটা পৰিৱেশৰ সৃষ্টি হয় আৰু সেইটোৰ পৰা এই কেন্দ্ৰটোৰ আমাক কিছু হ'লেও সকাহ দিব আৰু যি মানে দীঘলীয়া লাইন সেই লাইনৰ পৰা আমাৰ শিপাঝাৰবাসীক এটা মুক্ত পৰিৱেশৰ সৃষ্টি। ড্ৰপ অটো এমিছন টেষ্টিং চেণ্টাৰ শিপাঝাৰৰ এই কেন্দ্ৰটি সন্মানীয় মাননীয় দৰং জিলা পৰিবহণ বিষয়া গৌতম কুমাৰ দাসে আহি আজি শুভাৰম্ভ কৰিছে। গতিকে মই শিপাঝাৰৰ সমূহ অঞ্চলবাসী ৰাইজক এটাই কাটৰ অনুৰোধ কৰিছোঁ, তেওঁলোকে যেন সকলো গাড়ীবোৰ ইয়াতে আহি পলিউশ্যনৰ চাৰ্টিফিকেটবোৰ লৈ ৰাস্তাত সুকলমে তেওঁলোকে যান বাহন চলাব পাৰে, তাৰ কাৰণে মই আপোনালোক সকলো ৰাইজক অনুৰোধ জনালোঁ। আজি সঁচাকৈ মোৰ এটা গৌৰৱ, মানে গৌৰৱৰ দিন যে সুবিধা গ্ৰহণ কৰিছোঁ যেন সকলো ৰাইজে মোক আশীৰ্বাদ কৰক, যেন আপোনালোকক সকলোকে মই সহায় সহযোগিতা আৰু কামনা কৰিছোঁ।